প্রসঙ্গ মণিপুৰৰ গোষ্ঠীগত সংঘৰ্ষ বিগত ন মাহ ধৰি অশান্ত হৈ আছে মণিপুৰ এই পৰিবেশক লক্ষ্য কৰি মুখ্যমন্ত্রী এন বীৰেন সিঙৰ বৃহৎ সিদ্ধান্ত ১৯৬১ চনৰ পাছত ৰাজ্যত প্ৰৱেশ কৰা লোকক বহিষ্কাৰ কৰিব মণিপুৰ চৰকাৰে ইয়াৰ বিপৰীতে অসমত বলবৎ হ'ব কা নমস্কাৰ আৰম্ভ কৰিছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস বিগত ন মাহে গোষ্ঠীগত সংঘৰ্ষত জ্বলি আছে মণিপুৰ দুটাকৈ সম্প্ৰদায়ক্ৰমে কুকি আৰু মেইটেৰ মাজত হোৱা এই সংঘৰ্ষই শেহতীয়াকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিছিল ৰাজ্যখনত ফলত ধ্বংসস্থলীত পৰিণত হৈছিল মণিপুৰ মৃত্যু হৈছিল নিৰীহ লোকৰ এই সংঘৰ্ষ কিছু সামকতাৰ পাছতেই আন এক বৃহৎ সমস্যাই মূৰ তুলি উঠিছিল মণিপুৰত ক্ৰমে সন্ত্ৰাসৰ খাতিলৈ পৰিণত হৈছে মণিপুৰ ৰাজ্যখনৰ উঠি অহা প্ৰজন্মই হাতত তুলি লৈছে অস্ত্ৰ এইসমূহ ঘটনাক লক্ষ্য ৰাখি মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে এক বৃহৎ সিদ্ধান্ত হাতত লৈছে সোমবাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে ১৯৬১ চনৰ পাছত ৰাজ্যখনত প্ৰৱেশ কৰা প্ৰত্যেকগৰাকী লোককেই বহিষ্কাৰ কৰা হ'ব জাতি ধৰ্ম নিৰ্বিশেষে এই ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত লৈছে মণিপুৰ চৰকাৰে মণিপুৰ চৰকাৰৰ এই সিদ্ধান্ত লোৱাৰ মূলতেই ৰাজ্যখনৰ খিলঞ্জীয়া লোকসকলৰ সুৰক্ষাৰ কথা উল্লেখ কৰিছে এন বীৰেন সিঙে বিগত ন মাহ ধৰি চলা এই সংঘৰ্ষৰ বাবে বহিৰাগত চক্ৰৰ ড্ৰাগ মাফিয়া অবৈধ প্ৰৱজন বিশেষকৈ ম্যানমাৰ সীমান্তৰ শৰণাৰ্থীসকলক দোষী সাব্যস্ত কৰিছে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে উল্লেখযোগ্য যে ১৯৬১ চনটো মণিপুৰৰ ইনাৰ পাৰ্মিট লাইনৰ ভিত্তিবৰ্ষ হিচাপে কাম কৰে ১৮৭৩ চনত বংগ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যনৰ অধীনত ব্ৰিটিছ শাসনৰ সময়ত কাৰ্যকৰী হোৱা এই ইনাৰ পাৰ্মিট লাইনৰ অনুমতি অবিহনে মণিপুৰত অনাথ লোৱা লোকৰ প্ৰৱেশ নিষিদ্ধ কৰা হৈছিল অৱশ্যে ১৯৫০ চনত এই আইন মণিপুৰৰ পৰা প্ৰত্যাহাৰ কৰা হৈছিল যদিও ব্যাপক প্ৰতিবাদৰ অন্তত ২০১৯ চনত ডিচেম্বৰ মাহত কেন্দ্ৰই পুনৰ কাৰ্যকৰী কৰে এই আইন আৰু এতিয়া ১৯৬১ চনৰ পাছত ৰাজ্যত প্ৰৱেশ কৰা সকলো লোককে বহিষ্কাৰ কৰিবলৈ ওলাইছে মণিপুৰ চৰকাৰে নিশ্চিতভাৱে মণিপুৰৰ খিলঞ্জীয়া সত্তা জীয়াই ৰখাৰ স্বাৰ্থত লোৱা এই পদক্ষেপ প্ৰশংসনীয় কিন্তু মণিপুৰৰ চুবুৰীয়া ৰাজ্য অসমত কেন্দ্ৰ তথা ৰাজ্য চৰকাৰে বলবৎ কৰিবলৈ ওলাইছে কা আইন যিখন জাতিধ্বংসী কা আইনে অসমৰ খিলঞ্জীয়াৰ অস্তিত্ব নাইকিয়া কৰিব বুলি উল্লেখ কৰি অহা হৈছে অসমৰ বিদেশী বহিষ্কৰণৰ দাবীত ছয় বছৰে তীব্ৰ আন্দোলন গঢ়ি তুলিছিল খিলঞ্জীয়া অসমে ৮৫৫গৰাকী খিলঞ্জীয়াই আত্মবলিদান দিয়াৰ অন্তত কেন্দ্ৰই ৰাজ্যখনৰ খিলঞ্জীয়াৰ সুৰক্ষাৰ বাবে স্বাক্ষৰিত কৰিছিল অসম চুক্তি কিন্তু এই অসম চুক্তিক যুক্তিহীন কৰি এতিয়া কেন্দ্ৰ তথা ৰাজ্যৰ বিজেপি চৰকাৰে প্ৰণয়ন কৰিব ওলাইছে কা আইন প্ৰশ্ন হৈছে অসমৰ চুবুৰীয়া ৰাজ্যখনত যদি একেখন বিজেপি চৰকাৰে খিলঞ্জীয়াৰ স্বাৰ্থত এনে এক পদক্ষেপ গ্ৰহণ কৰিব পাৰে তেন্তে কিয় অসমৰ খিলঞ্জীয়াৰ অস্তিত্বক সংকটত পেলাই জাতিধ্বংসী কা আইন বলবৎ কৰিব ওলাইছে কেন্দ্ৰই নিউজ ডেস্ক রিপোর্ট প্রাগ নিউজ ডিজিটাল